ডিঙি সার্ভিক্যাল স্পন্ডাইলিসিস আসলে স্যার কঁকালত অলপ বিষ আছে। আগতকে ভাল লাগিছে? ভাল লাগিছে। কি নাম আপোনাৰ? ভাগীৰথী দেৱী। ক'ৰ পৰা আহিছে? কাৰ্বি আংলং। কাৰ্বি আংলং। কি অসুবিধা আছিলে ইয়াতে? ডিঙি সার্ভিক্যাল স্পন্ডাইলিসিস আসলে স্যার কঁকালত অলপ বিষ আছে। কঁকালৰ বিষ আছিলে? আছে। ওকে। সো বৰ্তমান ইয়াতে আহাৰ পিছত কি আৰাম পালে আপুনি? কি ভাল পালে এইটো কওক? কঁকালৰ বিষ আৰু ডিঙিত অলপ ভাল লাগি আছে। মাথা ঘূৰি আছিলে ন ছাৰ? হয়। মাথা ঘূৰাটো কমিছে। ওকে। আগতকে ভাল লাগিছে? ভাল লাগিছে। শিওৰ? শিওৰ। कीजिए थोड़ा सा बस। ढीला ढीला नपड़े अपनी बस ढीला। एक साइड घूरी लगा उठी दी। ঠিক আছে। আগতকে ভাল লাগিছে? ভাল লাগিছে। শিওৰ? শিওৰ।